গাইজ মই চিত্ৰা ৱেলকাম টু মাই ইউটিউব চেনেল আজি মোৰ চেনেলত ফাৰ্ষ্ট ব্লগ বিৰাট এক্সাইটেড বিৰাট হেপী আশা কৰোঁ আপোনালোকে সকলোৱে আদৰি ল'ব ডেফিনেটলি ভুল হ'ব ভুলখিনি যাতে আপোনালোকে মোক শুধৰাই দিয়ে আৰু আগুৱাই যাবলৈ আশীৰ্বাদ কৰে আজি মোৰ ফাৰ্ষ্ট ভিডিঅ'ত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব ওলাইছোঁ এটা একাপ স্পেচিয়েল মেজিক টি এই চাহকাপ আমি আমাৰ পাকঘৰতে থকা কিছুমান বস্তুৰে ধুনীয়াকৈ সুন্দৰকৈ বনাই খাব পাৰোঁ জিকাপ চাহে আমাৰ ইমিউনিটি পাৱাৰটো বঢ়াত লগতে কাহ চৰ্দি আদিৰ পৰাও আমাক ৰক্ষা কৰিব পাৰে তো আহক তেনেহ'লে চাহকাপনো কেনেকৈ বনাই খাব পাৰোঁ ভিডিঅ'টো চাই থাকক মই দেখুৱাওঁ আপোনালোকক পানীটো অলপ গৰম হ'বলৈ দিব তাৰপিছত আজোৱাইন অলপ ডালচেনি পাউডাৰ আধা চামুচ আদা অলপ তেজপাত্তা এটা ভালদৰে উতলি আহিব দিব আমি চাহ বনালে যিমান টাইম উতলাওঁ তাতকৈ অকণমান বেছি টাইম উতলি আহিব দিব ইয়াতে আধা চামুচ সোৱাদ অনুসৰি মৌ মিক্স কৰি দিব চাহ ৰেডি আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে চিত্ৰা কেক কৰ্ণাৰ নামেৰে আছোঁ তাত আপোনালোকে মই বনোৱা কেকৰ ইমেজবোৰ দেখিবলৈ পাব তেনেহ'লে ফ'ল' কৰি দিব চাহ কাপ আপোনালোকে সকলোৱে ট্ৰাই কৰি চাবচোন যদি ভাল পায় কমেণ্টত জনাব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ ইয়াতে সামৰিছোঁ সকলোৱে ভালে থাকক কুশলে থাকক মা দেউতাক মৰম কৰক সন্মান কৰক আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব